আজি ৰবিবাৰ আৰু আজি ৰাতিপুৱাই ওলাইছোঁ নলবাৰীৰ লেখক সভাত যাবলৈকে তাত এটা আজি অনুষ্ঠান আছে আৰু মই প্ৰথমবাৰৰ কাৰণে যাম আৰু সেই অনুষ্ঠানটোৰ লগত মই জড়িত হ'বলৈ গৈ আছোঁ সেয়েহে মনটো ৰাতিপুৱাৰ পৰা ভাল লাগি আছে আৰু মই ইতিমধ্যে গম পাইছোঁ যে তাত এটা বিশেষ ধৰণৰ কাৰ্যসূচী হ'ব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব চাই থাকিলে গম পাব যে কিনো আজি তাত বিশেষ মানে কাৰ্যসূচী আছে মই বাৰু যিমানটো পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো আছিলে যোৱা ৰবিবাৰৰ মানে ষোল্ল ফেব্ৰুৱাৰীৰ আৰু মোৰ ভিডিঅ'টো দিয়াত অকণমান পলমেই হৈ গ'ল বাৰু যি নহওক নলবাৰী লেখক সভালৈকে মই যাবলৈ ওলাইছোঁ এটা বৃহৎ অনুষ্ঠান যিসকলে সাহিত্যৰ লগত জড়িত তেওঁলোকে জানে এই অনুষ্ঠানটোৰ বিষয়ে আৰু এই যে আপোনালোকে দেখিছে বক্তৃতা দি আছে সেইজন হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা দিলীপ চৌধুৰীদেৱ আৰু তেওঁ এটা ভাল কাম মানে হাতত লৈছে তেওঁৰ প্ৰয়াত পত্নী আৰিফা খানম চৌধুৰী বাইদেৱৰ স্মৃতিত তেওঁ এই নলবাৰীৰ লেখক সভাত এটা দুমহলীয়া ঘৰ তেওঁ দান কৰিব আৰু সেই ঘৰটোৰে আধাৰশিলা স্থাপনৰ ডিনাৰখনৰ এই ভিডিঅ'টো আছিলে মই ভাবিলোঁ এই ভাল কামটো আপোনালোকৰ লগতো মোৰ মাধ্যমেৰে মই শ্বেয়াৰ কৰোঁ কিয়নো আমি যিহেতু বহুত বেছি ডাঙৰ মানুহ নহয় আমাৰ কথাবোৰ যিহেতু বহুত এটা ডাঙৰ মানে বাৰ্তা হিচাপে সমাজলৈকে নাযায় গতিকে এনেকৈ মই শ্বেয়াৰ কৰোঁ যিহেতু এটা ভাল লগা কথা মই বাৰু ক্লিপবোৰ ভালকৈ ল'ব পৰা নাই যিহেতু মোৰ যাওঁতেও অকণমান পলম হৈ গ'ল মোৰ লগত যিখিনি আছে মই সেইখিনিয়ে শ্বেয়াৰ কৰিছোঁ আৰু চবত ভাল লগা কথাটো আহ বৰ্তমান যিহেতু আহ সংকীৰ্ণ বুলিয়ে কৈছো আমাৰ সমাজৰ কিছুমান মানুহৰ এনেকুৱা ভাৱ ধাৰা হিন্দু মুছলিম এনেকুৱা ধৰণৰ ভাৱ ধাৰাৰ মানুহ আছে গতিকে তেওঁ ঊনৈশশ আশী চনতে মানে চৌধুৰী ডাঙৰীয়াদেৱে ঊনৈছশ আশী চনতে তেওঁ যিহেতু হিন্দু সম্প্ৰদায় আৰু তেওঁৰ পত্নী আছিলে ইছলাম ধৰ্মী গতিকে তেনেকেই তেওঁলোকে বিবাহপাশত আৱদ্ধ হৈ সংসাৰখন চলাই নিজ নিজ ধৰ্ম হয়তো পালন কৰিও তেওঁলোকে সংসাৰ ধৰ্ম পালন কৰি গৈছিলে আৰু আজি তেওঁৰ পত্নীৰ নামতেই তেওঁ এই আধাৰশিলা স্থাপন কৰি ঘৰটো দিবলৈ যি প্ৰয়াস কৰিছে সেইটো আমাৰ সমাজৰ কাৰণে খুব ধুনীয়া এটা বাৰ্তা যিহেতু আমি বৰ্তমান এনেকৈ ভাবোঁ বা মই দেখিছোঁ মানুহৰ ভাৱধাৰা বৰ্তমান এনেকুৱা পৰ্যায় পাইছে যে বৰ্তমান সমাজত ভাল মানুহ নাই সমাজৰ বাবে কাম কৰা কিন্তু তেনেকুৱা নহয় সমাজত এতিয়াও বহুত ভাল মানুহ আছে সমাজৰ কথা ভবা মানুহ আছে মানুহৰ কথা ভবা মানুহ আছে মানুহক ভাল পোৱা মানুহ আছে সেয়েহে আমি চলি আছোঁ আমাৰ পৃথিৱীখন চলি আছে সেয়েহে এই বাৰ্তাটো আমাৰ সমাজৰ কাৰণে বহুত এটা ভাল বাৰ্তা আৰু এই মেছেজটোৱে মই আচলতে দিবলৈ বিচাৰিছোঁ আশা কৰিছোঁ আপোনালোকক ভাল পালে আৰু লগতে নলবাৰী জিলাৰ লেখকসভাই মোক আজীৱন সদস্যৰ প্ৰমাণ পত্ৰ দিলে এইটো মোৰ ভাল লগা কথা মই যিমান পাৰোঁ এই অনুষ্ঠানটোৰ লগত জড়িত হৈ থাকিবলৈ চেষ্টা কৰিম লগতে নলবাৰী জিলাৰ লেখকসভাৰ বিশিষ্ট ব্যক্তিসকলকো মই মোৰ মনৰ পৰা ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ লগতো এই ভাল খবৰটো ভাল বাৰ্তাটো মই শ্বেয়াৰ কৰিলোঁ যিহেতু সকলোখিনি বস্তু মই আপোনালোকৰ লগত ভিডিঅ'ৰ মাধ্যম শ্বেয়াৰ কৰি আহিছোৱে আজিলৈ বাৰু ইমানেই পুনৰ আহিম নতুন নতুন ভিডিঅ'ৰ সৈতে